ভাষাৰ সামাজিক দিশ, ভাষাৰ প্ৰয়োগ, ভাষাৰ আহৰণ আৰু বিভিন্ন দিশ সমাজৰ সৈতে সম্পৰ্ক। গতিকে আমি দেখা পাওঁ যে ভাষাৰ সামাজিক দিশ এটাও আছে, আৰু এই ভাষাৰ সামাজিক দিশক লৈয়েই বিভিন্ন প্ৰকাৰৰ পৰীক্ষা নিৰীক্ষা, বিভিন্ন প্ৰকাৰৰ আলোচনা বিলোচনা হৈ আহিছে। গতিকে এই দিশত বিশেষভাৱে গুৰুত্ব পোৱা কেইটামান বিষয় হ'ল, মানুহে যেতিয়া নিজৰ ভাৱ প্ৰকাশ কৰে অথবা অন্যৰ সৈতে ভাৱৰ আদান প্ৰদান কৰে, তেতিয়া কেৱল শব্দ বা বাক্যকেই প্ৰকাশ নকৰে, তাৰ মাজত নিহিত হৈ থকা ভাৱ অনুভূতিকহে প্ৰকাশ কৰে। আমি যদি কওঁ যে কেইটামান বাক্য কৈ দিলে তাৰপিছত আমি তাৰ পৰা একো ভাৱ গ্ৰহণ কৰিব নোৱাৰিলোঁ, তেতিয়াহ'লে সেইটোক আমি ভাষা বুলি ক'ব নোৱাৰোঁ। আৰু যেতিয়া গ্ৰহণ কৰা হ'ল, সিয়েই ভাষাৰ সামাজিক ৰূপ বুলি স্বীকৃত হ'ল বা সামাজিক ৰূপ হিচাপে আমি তাক গ্ৰহণ কৰিব পাৰোঁ। আৰু এই ভাৱ অনুভূতিৰ মাজত আমি বসবাস কৰা পৰিৱেশ বা আমাৰ পৰিৱেশৰ পৰা আহৰণ কৰা বিভিন্ন উপাদানসমূহ এই ভাষাৰ মাজত প্ৰকাশ পায়। গতিকে ভাষা এটা কেৱল শব্দ সমষ্টি বা বাক্য সমষ্টিয়ে নহয়, ইয়াত আমি মনৰ ভাৱ প্ৰকাশ কৰোঁ, আৰু মনৰ ভাৱ সম্পূৰ্ণৰূপে সামাজিক পৰিৱেশৰ ওপৰত নিৰ্ভৰ কৰে। আৰু সামাজিক পৰিৱেশত বা আমাৰ ঘৰুৱা পৰিৱেশত আমি যিধৰণে আমাৰ ধাৰণা বোধ আমি আয়ত্ত কৰি লওঁ, সেই বোধসমূহে আমি ভাষাৰ দ্বাৰা প্ৰকাশ কৰোঁ। গতিকে আমি ভাষাৰ সহায়ত যিবিলাক প্ৰকাশ কৰোঁ, যিবিলাক বিষয়, যিবিলাক কথা, যিবিলাক ভাৱ আমি প্ৰকাশ কৰোঁ, সেই সকলোবিলাকৰ লগত আমাৰ চাৰিওফালে থকা সমাজখনৰ বিভিন্ন দিশ জড়িত হৈ থাকে। গতিকে ভাষাৰ সামাজিক দিশ বুলিলে ভাষাৰ ব্যৱহাৰিক দিশসমূহৰ বিষয়ে সামৰা হয়। সামাজিক দিশ বুলি ক'লে আমি ব্যৱহাৰিক দিশ বুলি কৈছোঁ এইকাৰণেই যে আমি যেতিয়া প্ৰয়োগ কৰোঁ তেতিয়াহে ভাষাৰ অস্তিত্ব আমি পাওঁ, আৰু প্ৰয়োগ কৰাৰ লগে লগেই আমি সেইটো ব্যৱহাৰিক দিশ বুলি ক'ব পাৰোঁ। আৰু এই ব্যৱহাৰিক দিশবিলাক যিহেতু সমাজৰ লগত জড়িত, যিহেতু ব্যক্তিৰ লগত ব্যক্তিৰ সম্পৰ্ক, যিহেতু সমাজৰ লগত ব্যক্তিৰ সম্পৰ্ক জড়িত হৈ থাকে, গতিকে এই সামাজিক দিশবিলাকেই হ'ল ভাষাৰ ব্যৱহাৰিক দিশ বা ব্যৱহাৰিক ৰূপ। গতিকে আমি ভাষাৰ সামাজিক দিশৰ ক্ষেত্ৰত এইবুলি ক'ব পাৰোঁ যে ভাষা হ'ল মানুহৰ ভাৱ প্ৰকাশ আৰু যোগাযোগৰ প্ৰধান আহিলা। আমি যেতিয়া মনৰ ভাৱ প্ৰকাশ কৰোঁ তেতিয়া আমি এক অৰ্থত আমি অন্যৰ লগত যোগাযোগ স্থাপন কৰোঁ, অন্যৰ মনৰ লগত সংযোগ স্থাপন কৰোঁ, আৰু এই সংযোগ স্থাপন কৰাৰ মূল আহিলাই হ'ল ভাষা। গতিকে ভাষাৰ এই সমগ্ৰ দিশ সামাজিক দিশ বুলি ধৰিব পৰা যায়। সেইদৰে মানুহভেদে সমাজভেদে ভাষাৰ প্ৰায়োগিক বৈশিষ্ট্য বেলেগ বেলেগ হয়। বেলেগ বেলেগ মানুহে একেটা ভাষাকে বেলেগ বেলেগ ধৰণে প্ৰয়োগ কৰে। সমাজ এখনতো একেটা ভাষাকে বিভিন্ন সামাজিক ক্ষেত্ৰত বিভিন্ন ধৰণে প্ৰয়োগ কৰা হয়। এখন সমাজত বিভিন্ন ধৰণৰ লোক থাকে, বিভিন্ন ধৰণৰ জনগোষ্ঠী থাকে, বিভিন্ন ধৰণৰ গোষ্ঠী থাকে, বিভিন্ন প্ৰকাৰৰ মানুহ থাকে, এই সকলোবোৰেই নিজস্ব ধৰণেই ভাষাৰ প্ৰকাশ কৰে। গতিকে এই প্ৰকাশভংগীত আমি আকৌ সামাজিক দিশটোকেই বিচাৰি পাওঁ। গতিকে এই ভাষাৰ সামাজিক দিশৰ আলোচনাক আমি সমাজ ভাষা বিজ্ঞান বুলি কওঁ, অৰ্থাৎ সমাজত প্ৰচলিত ভাষাৰ বিজ্ঞান, অৰ্থাৎ সমাজত প্ৰয়োগ হোৱা, ব্যৱহাৰ হোৱা ভাষাৰ বিজ্ঞান বা ভাষাৰ অধ্যয়ন বা ভাষাৰ বিজ্ঞানসন্মত অধ্যয়ন। ভাষাৰ সামাজিক দিশক প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি। ইতিমধ্যে এই সম্পৰ্কে বিভিন্ন ভাষা বিজ্ঞানীয়ে, বিভিন্ন ভাষাতাত্ত্বিকে বিভিন্ন কথা আঙুলিয়াই দি গৈছে, আৰু এই দিশবিলাকক আমি বিভিন্ন প্ৰকাৰে অধ্যয়ন আৰু বিশ্লেষণ কৰিব পাৰোঁ। তাৰে এটা হ'ল সমাজ ভাষা বিজ্ঞান। মই আগতে উল্লেখ কৰি আহিছোঁ যে সমাজ ভাষা বিজ্ঞান হ'ল সমাজত প্ৰয়োগ হোৱা ভাষাৰ বিজ্ঞানসন্মত অধ্যয়ন। এই ভাগত সামাজিক বৈশিষ্ট্যৰ আধাৰত ভাষাৰ অধ্যয়ন কৰা হয়। এই কথাকে আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিছোঁ কৰিম। গতিকে সমাজ ভাষা বিজ্ঞান বুলি ক'লে আমি সমাজৰ বিভিন্ন বৈশিষ্ট্যৰ আধাৰত যেতিয়া ভাষাৰ প্ৰয়োগ বৈশিষ্ট্য আলোচনা কৰিম, ভাষাৰ প্ৰায়োগিক দিশবিলাক আলোচনা কৰিম, তেতিয়া তাক আমি সমাজ ভাষা বিজ্ঞান বুলি কওঁ। ভাষাৰ সামাজিক দিশৰ আৰু এটা বিষয় জড়িত হৈ আছে, বিষয় আমি পাওঁ, আৰু এটা দিশ পাওঁ, সেই দিশটো হ'ল ভাষাৰ সমাজতত্ত্ব। এইটো ঠিক কিছু বিপৰীত ধৰ্মী হ'লেও
কিন্তু দুইটার মাজত আন্তঃসম্পর্ক গভীর। এটা ভাষার সমাজতত্ত্ব বলে কলে আমি কি বুঝু, ভাষার সমাজতত্ত্বত ভাষার আধারত সমাজের বৈশিষ্ট্য অধ্যয়ন করা হয়। আমি ভাষাক আধার করে সমাজের বিভিন্ন বৈশিষ্ট্য নির্ণয় করে লো। প্রথম ক্ষেত্র তথা সমাজ বিজ্ঞান ভাষা বিজ্ঞানত, সমাজ ভাষা বিজ্ঞানত আমি ভাষাক বিশ্লেষণ করো কার আধারত, সামাজিক বৈশিষ্ট্যর আধারত, সামাজিক বিভাজনের আধারত, সামাজিক বিভিন্নতার আধারত। কিন্তু ভাষার সমাজতত্ত্বত আমি ভাষার আধারত সমাজের বিভিন্ন বৈচিত্র্য বা বিভিন্নতা আমি বিশ্লেষণ করে উলিয়াও। এটা আমি আহো সমাজ ভাষা বিজ্ঞানের বিষয়ে। সমাজ ভাষা বিজ্ঞানত ভাষার সেইবিলাক দিক আলোচনা করা হয় যাক দিক সামাজিক বৈচিত্র্যর বা বৈশিষ্ট্যর জড়িত। উদাহরণস্বরূপে আমি যদি কোঁ এগারী ব্যক্তি যিবেশত ডাঙর দীঘল হয় সেই পরিবেশত সেই ব্যক্তিগী এটা ভাষা যিধরণে আয়ত্ত করে সেই ধরনের তখেতে ভাষাটো ব্যবহার করে, আর সেই ব্যবহার করার ফলত ভাষাটোর মাজত তখেতে প্রতিনিধিত্ব করা সমাজের প্রতিচ্ছবি পাওয়া যায়। তখেতে যখন সমাজত ডাঙর দীঘল হয়েছে সেই ডাঙর দীঘল হওয়া সমাজের প্রতিচ্ছবি আমি সেই ভাষাটোর মাজেরে আমি পাও। আর সেই সমাজের বিভিন্ন বৈশিষ্ট্যর আধারত আমি ভাষাটোক অধ্যয়ন করব পারো। ভাষার মাজেরে প্রতিফলিত হওয়া সমাজের এই প্রতিচ্ছবিকে ভাষার সমাজতত্ত্ব বলে কোয়া হয়। আমি অলপ আগতে কৈছিলোঁ যে ভাষার সমাজতত্ত্ব আর সমাজ ভাষা বিজ্ঞান, সমাজ ভাষা বিজ্ঞানত সামাজিক বৈশিষ্ট্যর আধারত ভাষা বিজ্ঞানের আলোচনা করা হয়। ইয়াত কি হয়, ভাষা বিজ্ঞানের বা ভাষা বিজ্ঞানিক দৃষ্টিভঙ্গীর আধারত সমাজের অধ্যয়ন করা হয়। সেইদরে ভাষার ভাব প্রকাশের ক্ষমতা আর যোগাযোগের বিষয় এই দুটাই সামরি লওয়া সামাজিক দিকসমূহ আমি বিভিন্ন ধরনের ব্যাখ্যা করব পারো। যেনে মানুষে ভাব প্রকাশ করতে প্রয়োগ করা ভাষার মাজত নিজের অনুভূতি আবেগ আদি স্পষ্ট হয়ে পড়ে, আর এই ভাব অনুভূতিসমূহ বহু ক্ষেত্রত সামাজিক ব্যবস্থার দ্বারা নিয়ন্ত্রিত হয়। আমি অলপ আগতে উল্লেখ করে আইছো যে ব্যক্তিভেদে আর সমাজভেদে ভাষার প্রয়োগ বৈশিষ্ট্য বেলেগ বেলেগ। এজন ব্যক্তিয়ে যেটা ভাষা প্রয়োগ করে তেওঁ ব্যক্তির সেই ব্যক্তির স্বকীয় বৈশিষ্ট্য তাত প্রকাশ পায়। প্রতিগৰাকী ব্যক্তিরেই ভাষা প্রকাশের এক নিজস্ব শৈলী গড় লয়। ইয়াক আমি ব্যক্তি ভাষা বলে কোঁ, যেটুক ইংরাজিত ইডিওলেক্ট বলে কোৱা হয়। এটা এইটো আমি সৰু এটা উদাহরণে আমি বুঝাব পাৰো যে এজন ব্যক্তিয়ে অন্য এজন ব্যক্তিলে ফোন করেছে, টেলিফোনত কথা পাতিছে। সেই ব্যক্তিগৰাকী কিন্তু নামটো নজনাকৈ যদি তেওঁৰ মনত সেই ব্যক্তিগৰাকীৰ উচ্চারণ করা ভাষার একটা পূর্বধারণা থাকে কই দিব পারে যে কোনে ফোন করেছে, কোনে ফোনত কথা পাতিছে। অর্থাৎ ব্যক্তিগৰাকীৰ নাম নজনাকৈ সেই ব্যক্তিগৰাকীৰ কথার দ্বারা আমি ব্যক্তিগৰাকীক চিনাক্ত করব পাৰো। কি কারণে করব পাৰো, সেই ব্যক্তিগৰাকীৰ একটা নিজস্ব শৈলী আছে, উচ্চারণের ধরন আছে, প্রয়োগের বৈশিষ্ট্য আছে। এই বৈশিষ্ট্যবিলাক প্রত্যেক ব্যক্তিরে বেলেগ বেলেগ হয়, আর প্রত্যেক ব্যক্তিরে একটা ভাষা কলেও তার মাজত যেটুক পার্থক্য ঘটে সেই পার্থক্যটো হল সেইটো ব্যক্তির নিজস্ব বৈশিষ্ট্য। সেইদরে প্রতিগৰাকী ব্যক্তিয়েই ভাষা একতার আয়ত্ত করতে তেখেতর ঘরুয়া পরিবেশ, সামাজিক পরিবেশ আর নিজের ধারণা আর বোধশক্তির দ্বারা প্রভাবিত হয়। গতি ইয়াত সমাজ স্পষ্টভাবে জড়িত হয়ে থাকে। একতা ভাষার সামাজিক দিকর বিভিন্নতাক সামাজিক উপভাষা বলা হয়। সামাজিক উপভাষাক প্রায়োগিক দিকরপরা কেবাটাও ভাষা ভাগ করা হয়, যেনে জাতিগত উপভাষা, গোষ্ঠীগত উপভাষা, লিঙ্গগত উপভাষা, বয়সগত উপভাষা, বৃত্তিগত উপভাষা, স্থানীয় উপভাষা। স্থানীয় উপভাষাক আসলতে সামাজিক উপভাষারপরা অকমান বেলেগে বিশ্লেষণ করা হয়, আর আঞ্চলিক উপভাষাকও অলপ বেলেগ ধরনের বিশ্লেষণ করা হয়, যদিও সিও এটা সামাজিক দিকর ভিতরতে পড়ে। গতি ভাষার সামাজিক দিকর এই বিভিন্নতা আমি ভাষার মাজেরে বিশ্লেষণ করে উলিয়াব পারো। এইকটা আমি যদি খুব চমুকই দাঙি ধরব খোঁজো তেনহলে এনেদরে দেখাব পারি। জাতিগত উপভাষা, এটা ভাষার বিভিন্ন জাতি উপজাতি বিভিন্ন গোষ্ঠী থাকে, বিভিন্ন গোষ্ঠী থাকে, সেই জাতিসমূহর মাজত ভাষার একটা নিজস্ব শৈলী থাকে, আর সেই শৈলীটুকেই আমি সেই জাতিগত বা সেই নির্দিষ্ট জাতির একটা উপভাষা বলে কব পারো। ঠিক তেনেধরনের গোষ্ঠীগত উপভাষা, গোষ্ঠী একক একটা নির্দিষ্ট গোষ্ঠী এক একটা অঞ্চলত বাস করা নির্দিষ্ট গোষ্ঠীসমূহে তেওঁলোকৰ ভাষাত কিছুমান বিশেষ বিশেষ শব্দ প্রয়োগ করে, যি শব্দ যি বাক্যর ধরন অন্য গোষ্ঠীসমূহে প্রয়োগ নকরে বা
অলপ বেলেগ ধৰণে কৰে গতিকে সেই গোষ্ঠীৰ বিশেষ বৈশিষ্ট্যবিলাকক আমি গোষ্ঠীগত উপভাষাৰ ভিতৰত ধৰিব পাৰোঁ ঠিক তেনেধৰণে লিংগগত উপভাষা লিংগগত উপভাষা বুলি ক'লে আমি কওঁ যে পুৰুষ আৰু স্ত্ৰী পুৰুষ আৰু মহিলাৰ ভাষাৰ মাজত পাৰ্থক্য আছে আমি দৈনন্দিন জীৱনত আমি যদি চাওঁ দেখিম যে মহিলাসকলে ব্যৱহাৰ কৰা ভাষা মাজত যিবিলাক শব্দ প্ৰয়োগ কৰে যিবিলাক বাক্যৰ ধৰণ দেখা পোৱা যায় সেই বাক্যৰ ধৰণৰ মাজত পুৰুষৰ বাক্যৰ ধৰণৰ পাৰ্থক্য থাকে গতিকে ই এটা সামাজিক দিশৰ ভিতৰতে পৰে ভাষাৰ কাৰণ সমাজে তেওঁলোকক নিয়ন্ত্ৰণ কৰে সমাজৰ বিভিন্ন নীতি নিয়মে পুৰুষ মহিলাক বেলেগে বেলেগে নিয়ন্ত্ৰণ কৰে বেলেগ বেলেগ ধৰণৰ পৰিৱেশ প্ৰদান কৰে ফলত তেওঁলোকৰ ভাষাৰ ধৰণো বেলেগ বেলেগ হয় আমি সাধাৰণ দৈনন্দিন জীৱনত বাটে ঘাটে যদি আমি অলপ মন কৰোঁ তেনেহ'লে দেখিম এগৰাকী মহিলা বা এজনী ছোৱালীয়ে একেটা বাক্য যিধৰণে প্ৰকাশ কৰিব সেই প্ৰকাশভংগী আমি পুৰুষৰ মাজত দেখা নাপাওঁ বা অন্য ধৰণে প্ৰকাশ কৰে গতিকে আমি ইয়াক ভাষাৰ অধ্যয়নত লিংগগত উপভাষা বুলি ক'ব পাৰোঁ সেইধৰণে বয়সগত উপভাষাও এটা আছে আৰু বয়সগত উপভাষা মানে আমি দেখিম যে কম বয়সৰ ল'ৰা ছোৱালীয়ে যিধৰণে কথা বতৰা পাতে মধ্য বয়সৰ মানুহে সেইধৰণে প্ৰকাশ নকৰে বা সেইধৰণৰ ভাৱ প্ৰকাশ নকৰে অথবা অলপ বেলেগ ধৰণে প্ৰকাশ কৰে কম বয়সীয়া ল'ৰা ছোৱালীৰ ভাষাৰ প্ৰকাশভংগীৰ লগত মধ্যবয়সীয়া মানুহৰ ভাষাৰ প্ৰকাশভংগীৰ পাৰ্থক্য আমি স্পষ্টভাৱে দেখিবলৈ পাওঁ সেইদৰে বৃদ্ধ বয়সৰ লোকৰ মাজত যিধৰণে ভাষাৰ প্ৰয়োগ হয় সেই ভাষাও কম বয়সীয়া ল'ৰা ছোৱালী বা মধ্যবয়সীয়া মানুহৰ মাজত মানুহৰ লগত পাৰ্থক্য দেখা যায় গতিকে এই বয়সগত যিবিলাক পাৰ্থক্য আমি ভাষাৰ মাজত দেখিবলৈ পাওঁ সি সামাজিক প্ৰভাৱৰ ফল বুলি আমি স্পষ্টভাৱে ক'ব পাৰোঁ কাৰণ কম বয়সীয়া ল'ৰা ছোৱালীয়ে সামাজিক পৰিৱেশৰ মাজত যিধৰণে ভাষা আয়ত্ত কৰিছে যিধৰণে জ্ঞান আহৰণ কৰিছে যি পৰিৱেশত তেওঁলোকে ডাঙৰ হৈছে সেই পৰিৱেশৰ লগত মধ্য বয়সীয়া মানুহৰ সামাজিক পৰিৱেশৰ মাজত পাৰ্থক্য আছে আৰু সেইদৰে বৃদ্ধ বয়সৰ মানুহৰ সামাজিক পৰিৱেশ বেলেগ হয় আৰু এই সামাজিক পৰিৱেশৰ পাৰ্থক্যৰ বাবেই এই শ্ৰেণীৰ মানুহৰ ভাষাৰ পাৰ্থক্য ঘটে গতিকে ইয়াক আমি বয়সগত উপভাষা বুলি ক'ব পাৰোঁ সেইধৰণে আমি বৃত্তিগত উপভাষাও বিচাৰ কৰি চাব পাৰোঁ যে বৃত্তি অনুসৰি ভাষাৰ কিছু পাৰ্থক্য থাকে সেই বৃত্তিগত উপভাষাত কি কৰা হয় যে সেই নিৰ্দিষ্ট বৃত্তিত প্ৰয়োগ হোৱা শব্দ শৈলী আমি প্ৰকাশ হোৱা দেখিবলৈ পাওঁ সেইধৰণে বিচাৰ কৰিলে দেখা পোৱা যায় যে সত্ৰবিলাকত আমাৰ অসমৰ সত্ৰবিলাকত যিধৰণৰ ভাষা ব্যৱহাৰ কৰা হয় আমি সাধাৰণভাৱে সেই ধৰণৰ ভাষা দৈনন্দিন জীৱনত প্ৰয়োগ নকৰোঁ তেওঁলোকে ক'ব চাউলমুঠি ধৰিলেনে কিন্তু সাধাৰণভাৱে আমি ক'ম ভাত খালেনে গতিকে এই চাউলমুঠি ধৰিলেনে বুলি যে ক'লে এই কোৱাৰ মূল কাৰণ হ'ল সেই সত্ৰ বা সেই সত্ৰীয়া পৰিৱেশৰ প্ৰভাৱ গতিকে ইও এটা সামাজিক পৰিৱেশ সেইধৰণে এটা এটা নিৰ্দিষ্ট ক্ষেত্ৰত আমি যিধৰণে ভাষা প্ৰয়োগ কৰোঁ অন্য এটা ক্ষেত্ৰত একেজন মানুহে বেলেগ বেলেগ ধৰণে ভাষা প্ৰয়োগ কৰে এজন শিক্ষকে যেতিয়া শ্ৰেণীকোঠাত কথা ক'বলৈ যায় বা শ্ৰেণীকোঠাত বিষয়বস্তু বুজাবলৈ যায় তেতিয়া তেওঁ যিধৰণে ভাষা ব্যৱহাৰ কৰে সেই একেজন মানুহে কিন্তু ঘৰত একেধৰণে ভাষা প্ৰয়োগ নকৰে গতিকে আমি বৃত্তি অনুসৰি বেলেগ বেলেগ ক্ষেত্ৰত বেলেগ বেলেগ ভাষাৰ প্ৰয়োগ আমি দেখিবলৈ পাওঁ এই প্ৰয়োগ ক্ষেত্ৰসমূহ নিয়ন্ত্ৰণ কৰে সামাজিক পৰিৱেশে গতিকে এইবিলাক বিষয় আমি সামাজিক পৰিৱেশত ভাষাৰ প্ৰকাশভংগী বুলিব পাৰোঁ সেইদৰে স্থানীয় উপভাষা বুলি বিষয় এটা আমি দাঙি ধৰিব পাৰোঁ ভাষাৰ বিভিন্ন ৰূপৰ ক্ষেত্ৰত স্থানীয় উপভাষাৰ গুৰুত্ব আছে এটা নিৰ্দিষ্ট অঞ্চলত ভাষাৰ কিছুমান ৰূপ গঢ় লৈ উঠে সেই অঞ্চলত গঢ় লৈ উঠাৰ কাৰণ বিভিন্ন সামাজিক ৰীতি নীতি আচাৰ আচৰণ আৰু পৰম্পৰা আমি অসমীয়া ভাষাৰ ক্ষেত্ৰতে দেখিবলৈ পাওঁ যে উজনি অসমৰ ভাষা আৰু নামনি অসমৰ ভাষাৰ মাজত পাৰ্থক্য আছে উজনি অসমৰ বিভিন্ন অঞ্চলৰ ভাষাৰ মাজতো বিভিন্ন স্থানীয় ৰূপ আমি পাওঁ শিৱসাগৰ অঞ্চলৰ ভাষাৰ লগত আমি নগাঁও বা যোৰহাট অঞ্চলৰ ভাষাৰ পাৰ্থক্য দেখিবলৈ পাওঁ সেইদৰে শিৱসাগৰ অঞ্চলৰ ভাষাৰ লগত আমি শদিয়া ভাষাৰ পাৰ্থক্য দেখিবলৈ পাওঁ গতিকে এটা অঞ্চলৰ এটা নিৰ্দিষ্ট স্থানত যেতিয়া ভাষাৰ ৰূপবিলাক বেলেগ বেলেগ ধৰণে প্ৰকাশ হয় সেইবিলাক আমি স্থানীয় উপভাষা বুলি ক'ব পাৰোঁ আৰু ইয়াৰ বহল ভাগটোৱে হ'ল আঞ্চলিক উপভাষা এটা বৃহৎ অঞ্চলত যেতিয়া এটা ভাষাৰূপে গঢ় লৈ উঠে সেই অঞ্চলটোৰ ভাষাৰূপটোক আমি
আঞ্চলিক উপভাষা বুলি কওঁ আৰু এই আঞ্চলিক উপভাষাই সেই অঞ্চলৰ উপভাষাৰ বৈশিষ্ট্য ধাৰণ কৰে আৰু সেই আঞ্চলিক উপভাষাৰ বৈশিষ্ট্যৰ আধাৰত সেই উপভাষিক অঞ্চলৰ সামাজিক বৈশিষ্ট্য আমি বিচাৰ কৰিব পাৰোঁ। অলপ আগতে মই উদাহৰণ দিছিলোঁ যে উজনি আৰু নামনি অঞ্চলৰ উপভাষা। নামনি অঞ্চলৰ উপভাষাৰ বিভিন্ন কাৰণ আছে। এই নামনি অঞ্চলৰ উপভাষাৰ বৈশিষ্ট্যৰ বিভিন্ন কাৰণ আছে। এই অঞ্চলৰ উপভাষাৰ লগত অন্যান্য ভাষাগোষ্ঠীৰ যি সংযোগ, সেই সংযোগেও ভাষাৰ ৰূপ সৃষ্টি কৰাত বা বৈশিষ্ট্য সৃষ্টি কৰাত সহায় কৰে। আমি উজনি অসমত দেখিবলৈ পাওঁ বিভিন্ন জনগোষ্ঠী তাত বসবাস কৰে আৰু সেই জনগোষ্ঠীসমূহৰ নিৰ্দিষ্ট ভাষা থাকে, ভাষা আছে আৰু সেই ভাষাই সেই অঞ্চলৰ ভাষাক প্ৰভাৱান্বিত কৰিছে। গতিকে নিৰ্দিষ্ট অঞ্চলৰ আঞ্চলিক উপভাষাৰ মাজত থকা সামাজিক পৰিৱেশে সেই আঞ্চলিক উপভাষাৰ বৈশিষ্ট্যৰ প্ৰধান কাৰক বুলি আমি বৈশিষ্ট্য নিৰ্ণয়ৰ প্ৰধান কাৰক বুলি আমি ক'ব পাৰোঁ। ভাষাৰ সামাজিক দিশ বুলিলে একো একোটা ভাষাগোষ্ঠীৰ সাংস্কৃতিক দিশ এটাও আহি পৰে। ভাষাৰ সাংস্কৃতিক দিশৰ আলোচনাক নৃভাষা বিজ্ঞান বুলি কোৱা হয়। এডৱাৰ্ড চেপিৰ আছিল এগৰাকী প্ৰখ্যাত নৃভাষা বিজ্ঞানী। তেখেতে ভাষাৰ মাজেৰে মানুহৰ নিজৰ সংস্কৃতিকে প্ৰকাশ কৰে বুলি উল্লেখ কৰি আহিছে। আমি ভাষাৰে কি প্ৰকাশ কৰোঁ? মনৰ ভাৱ, আমাৰ আচৰণ, আমাৰ বৈশিষ্ট্য, এই সকলোবোৰ প্ৰকাশ কৰোঁ আৰু সেই বৈশিষ্ট্যকে আমি আমাৰ ব্যক্তিগত সংস্কৃতি বুলি ক'ব পাৰোঁ। এজন মানুহে তেওঁ কি ধৰণে ভাষা অন্যৰ আগত প্ৰকাশ কৰে, মনৰ ভাৱ প্ৰকাশ কৰে, সেই মনৰ ভাৱৰ প্ৰকাশভংগীয়ে সেই মানুহজনৰ পৰিচয় দাঙি ধৰে। গতিকে আমি যে কওঁ আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয়, এই ব্যৱহাৰ ক'ত প্ৰকাশ পায়? ব্যৱহাৰ আমাৰ ভাষাৰ মাজেৰে, আৰু এই ভাষাৰ মাজেৰে আমি প্ৰকাশ কৰা মনৰ ভাৱেই অন্যৰ মনত আমাৰ চিনাকি বা পৰিচয় দাঙি ধৰে। মানুহে সততে ধাৰণ কৰি থকা ধাৰণা, চিন্তা, জীৱনশৈলী আদি সকলোবোৰৰ মাজত মানুহৰ সংস্কৃতিয়ে সোমাই থাকে। এই সকলোবোৰৰ বেছি অংশই মানুহে ভাষাৰ মাজেৰেই প্ৰকাশ কৰে। মই অলপ আগতে উল্লেখ কৰি আহিছোঁ যে জীৱনশৈলী, আমি জীৱন ধাৰণ কেনেকৈ কৰোঁ, জীৱনৰ প্ৰতিটো মুহূৰ্ত আমি কেনেধৰণে কটাওঁ, সেই তাৰ বিভিন্ন দিশ ভাষাৰ মাজেৰে প্ৰকাশ পায় আৰু ভাষাৰ মাজেৰে প্ৰকাশ পোৱাৰ লগে লগে আমাৰ এটা ই পৰিচয় দাঙি ধৰে। গতিকে আমাৰ ভাষাই আমাৰ পৰিচয় আমি বুলি যদি কওঁ, তেতিয়াহ'লে আকৌ সেই সামাজিক দিশটোৱেই আহি পৰে। গতিকে সামৰণিত আমি এইখিনি কথাকে ক'ব পাৰোঁ যে সমাজত একোজন ব্যক্তিৰ পৰিচয় ভাষাই স্পষ্টভাৱে দাঙি ধৰে। ভাষাই ব্যক্তিৰ সৈতে ব্যক্তিৰ সম্পৰ্ক স্থাপন কৰে। ভাষাই আমাৰ দৈনন্দিন জীৱনৰ লগতে সামাজিক প্ৰয়োজনীয়তা পূৰণত বিশেষভাৱে সহায় কৰে। ভাষাই আমাৰ সামাজিক আচৰণ নিয়ন্ত্ৰণ কৰে। গতিকে আমি যদি খুব গভীৰভাৱে বিশ্লেষণ কৰি চাওঁ, তেতিয়া দেখিম যে সমাজ আৰু ভাষা, ব্যক্তি আৰু সমাজ, আৰু ব্যক্তিৰ লগত সমাজৰ বিভিন্ন দিশক ভাষাৰ পৰা পৃথক কৰি দেখুৱাব নোৱাৰি।